টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ইছলাম নবী আৰু কোৰাণক এবাৰ অপমান কৰি গ্ৰেপ্তাৰ হ'ল আনিস নামৰ এগৰাকী যুৱক। ছ'চিয়েল মিডিয়া আৰু ফেচবুকত এই মন্তব্য কৰিছিল, পোষ্ট কৰিছিল আনিস নামৰ যুৱকজনে। আৰু অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইছলামক অপমান কৰা আনিস নামৰ যুৱকজনক। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। ইছলাম বিৰোধী পোষ্ট কৰাৰ পাছতে গ্ৰেপ্তাৰ হ'ল এজন যুৱক। ইছলামৰ বিৰুদ্ধে পোষ্ট কৰি গ্ৰেপ্তাৰ হ'ল আনিস যোশী নামৰ যুৱকজন। ফেচবুকত ইছলামৰ বিৰুদ্ধে বিতৰ্কিত পোষ্ট কৰিছিল আনিস যোশী নামৰ যুৱকজনে। তামিলনাডু আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আনিস যোশী নামৰ যুৱকজনক। ছ'চিয়েল মিডিয়াত বিভিন্ন মন্তব্য কৰিছিল কোৰাণ সন্দৰ্ভত, ইছলাম সন্দৰ্ভত। নিজকে প্ৰাক্তন মুছলমান বুলি যুক্তি দি আহিছিল আনিস যোশী নামৰ যুৱকজনে, আৰু তাৰ পাছতে গৰিহণামূলক মন্তব্য কৰিছিল ইছলামৰ বিৰুদ্ধে। তদন্তৰ বাবে আৰক্ষী চকীত উপস্থিত হোৱাৰ পাছতে আনিছক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে তামিলনাডু আৰক্ষীয়ে। ইছলামৰ বিৰুদ্ধে পোষ্ট কৰি এবাৰ আৰক্ষীৰ জালত পৰিছে আনিস যোশী নামৰ এজন যুৱক। আনিস যোশী নামৰ যুৱকজনে ফেচবুকত ঠাট্টাসূচক মন্তব্য কৰিছিল ইছলামৰ বিৰুদ্ধে, আৰু ইছলাম নবী আৰু পবিত্ৰ কোৰাণক অপমান কৰিছিল আনিস যোশী নামৰ যুৱকজনে। ইছলাম ধৰ্ম, নবী আৰু পবিত্ৰ কোৰাণক অপমানসূচক মন্তব্য কৰি এইবাৰ আৰক্ষীৰ জালত পৰিছে এজন যুৱক। হাদিছ পঢ়িলে তেওঁ লজ্জিত হয় বুলিও পোষ্ট দিছিল ফেচবুকত, আৰু তাৰ পাছতেই আৰক্ষী প্ৰশাসন সৰব হৈ পৰিল। তামিলনাডু আৰক্ষীয়ে তদন্ত কৰাৰ পাছতেই গ্ৰেপ্তাৰ কৰিছে আনিস যোশী নামৰ যুৱকজনক। ধৰ্মীয় অনুভূতিত আঘাত হনাৰ বাবে ইতিমধ্যে আনিস যোশী নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। তামিলনাডু আৰক্ষীয়ে ইতিমধ্যে ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখি জেৰা অব্যাহত ৰাখিছে আনিস যোশী নামৰ যুৱকজনক। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইমেটৰ দৰ্শকসকলক। এই মুহূৰ্তত এখন স্থিৰ চিত্ৰ দেখুৱাইছোঁ। এইগৰাকীৰ নাম হৈছে আনিস যোশী, আৰু আনিস যোশী নামৰ এইগৰাকী যুৱকে ছ'চিয়েল মিডিয়াত পোষ্ট কৰিছিল এটা বিতৰ্কিত মন্তব্য পোষ্ট কৰা পৰিলক্ষিত হৈছিল। নিজকে প্ৰাক্তন মুছলমান বুলি যুক্তি দি আহিছিল আনিস যোশীয়ে, আৰু তাৰ পাছতে হাদিছ পঢ়িলে লজ্জিত হওঁ বুলি উল্লেখ কৰিছিল। তাৰ সমান্তৰালকৈ ইছলাম ধৰ্ম আৰু তাৰ সমান্তৰালকৈ নবী আৰু পবিত্ৰ কোৰাণক অপমান কৰিছিল, ঠাট্টা কৰিছিল ছ'চিয়েল মাধ্যমত, আৰু তাৰ পাছতে জাঙুৰ খাই উঠিছিল ইছলাম ধৰ্মাৱলম্বী সংগঠনসমূহ, আৰু আৰক্ষী চকীত গোচৰ ৰুজু কৰা হৈছিল। তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পাছতেই আনিস যোশী নামৰ এইগৰাকী যুৱকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু সোধা পোছা অব্যাহত ৰাখিছে। আৰক্ষীৰ প্ৰাথমিক তদন্তৰ পাছত জেল হাজোতলৈ প্ৰেৰণ কৰা হ'ব আনিস যোশী নামৰ এইগৰাকী যুৱকক।